السائلين إلى منن بقياد، هيا اجتموا يوم الرحيل فؤادي. صرتم وسار دليلكم يا وحشتي، الشوق أقلقني وصوت الحادي. حرمتم جفني المنام ببعدكم، يا ساكنين المنحنى والوادي. إذا وصلتم سالمين فبلغوا مني السلام إلى النبي الهادي. ويلولي ما بين زمزم والصفا، عند المقام سمعت صوت منادي يقول لي يا نائما جد السرى. عرفات تجلو كل قلب صادي، يا راحلين إلى منن بقيادي. ভারতীয় উমরা হজযাত্রী সকলৰ বাবে সুখবৰ। সৌদি আৰবৰ আদেশমতে অহা 1 ডিচেম্বৰৰ পৰা ভাৰতীয় ইছলাম ধৰ্মীয় লোকসকলে পবিত্ৰ মক্কাত উমৰা কৰাৰ সুযোগ লাভ কৰিব পাৰিব। এই সংক্ৰান্তত ইতিমধ্যে সৌদি প্ৰশাসনে এখন জাননী জাৰি কৰিছে বুলি জানিব পৰা গৈছে। জাননী অনুসৰি 1 ডিচেম্বৰৰ পৰা পোনে পোনে ইণ্ডোনেছিয়া, পাকিস্তান, ব্ৰাজিল, ভিয়েটনাম, ইজিপ্ত আৰু ভাৰতীয় ইছলাম ধৰ্মীয় লোকসকলে সৌদি আৰবত যাব পাৰিব। ইতিমধ্যে অসমত উমৰা হজৰ বাবে আল আমিনা টুৰিষ্ট এণ্ড উমৰা হজ ট্ৰেভেলছৰ জৰিয়তে 2022 চনৰ বাবে উমৰা হজৰ বুকিং চলি আছে। আপোনালোকে যোগাযোগ কৰিব পাৰিব আমাৰ আল আমিনা টুৰিষ্ট এণ্ড উমৰা হজ ট্ৰেভেলছৰ সভাপতি আলহাজ আব্দুল হাই ডাঙৰীয়াৰ লগত। তেখেতৰ মোবাইল নম্বৰটো হ'ল 8031317999। এইটো নম্বৰত যোগাযোগ কৰিলে আপোনালোকে সবিশেষ তথ্য লাভ কৰিব পাৰিব ইনশাআল্লাহ। TV News.